জিকা আলুগুটি পিঁয়াজ কুলা তুলসী মানে পিটিকা আৰু ভাত এইটো দিছেনে তেল এইটো হ'ল আচাৰ তেল আৰু এইটো হ'ল আমো আচা জলকীয়া আৰু কুলা নিমখ এই জুতিটো কিন্তু ক'বলগীয়া দেই একচুৱেলি এইটো শুনিছ কুলা নিমখ আলু জিকা এনেকুৱা কোনে বনাইছিলো সুন্দর মাংস বিমানের মাছ মাংস নয় হ্যাঁ আলু পিঠে কারণ যে না উনে মনে গ্রাম মাছ আৰু আমাৰ অসমীয়া সমাজ মানে অসমীয়া আমি আৰু অসমীয়া সমাজ বুলি নকওঁ চবেই আছো কাক তামোল পাণ চোন খাম আকৌ ভাত খোৱাৰ পিছত আমাৰ গাঁৱত মানে অন্য গাঁও চবতে গাঁৱৰ ভিতৰত চবতে হয় তামোলখন পাণ চোন আমি আৰু কোনোবা কোনোবা চাধাকণ খায় মই খাওঁ কিন্তু পৰাপক্ষত চাধাকণ খাব নালাগে পুভেৰেটো জমনি কাৰণেহে দিছোঁ কোনো বেয়াকৈ ক'ব নালাগে তেনেকুৱা ভিডিঅ' চাই থাকিবৰ কাৰণে পি কে নেটৱৰ্ক ছাবস্ক্ৰাইব নকৰিব সম্পূৰ্ণ ভিডিঅ' নেচাব আৰু নমস্কাৰ জনালোঁ